রিয়েল লভ কি জানা? অদৃশ্য অনুভূতি, হাদৃশ্য স্পৰ্শ, অলপ অভিমান, কিছু পাগলামি, হিমাহীন ভালপোৱা, নিস্তব্ধ কান্দোন, অযথা কাজিয়া, খং কৰা, ইটছ ৰিয়েল লভ। ভালপোৱা মানে বাৰে বাৰে ফোন কৰা, ভালপোৱা মানে মেছেজৰ ৰিপ্লাইৰ কাৰণে অপেক্ষা কৰা, ভালপোৱা মানে প্ৰতি মুহূৰ্ত অনলাইন চেক কৰা, ভালপোৱা মানে ফোন আহিলেই অস্থিৰতা অনুভৱ কৰা, ভালপোৱা মানে কেতিয়াবা কেতিয়াবা খং কৰি ফোনটো কাটি দি আফচোচ কৰা, ভালপোৱা মানে সদায় ৰাতিপুৱা উঠি ফোন এছ এম এছবোৰক চেক কৰা, ভালপোৱা মানে জীৱনৰ শেষ নিশ্বাস পৰ্যন্ত ইজনে সিজনৰ লগত থকা, ভাল লগা আৰু ভালপোৱাৰ মাজত সৰু পাৰ্থক্য বুজিব নোৱাৰা মানুহবোৰে বাৰে বাৰে আঘাত পায়। ভাল লগা সেইটো যিটোক আমি নিজৰ কৰি পাব বিচাৰোঁ, যাৰ প্ৰতি এটা সাময়িক আকৰ্ষণে কাম কৰে। এনেকুৱা লাগে যেন তেওঁক পাবই লাগিব এতিয়াই, আৰু তেতিয়া তেওঁক নাপালে আন কাৰোবাক ভাল লাগিব, আকৌ ঠিক তেনেকুৱাই হ'ব। আৰু ভালপোৱা হ'ল ধীৰ, স্থিৰ, যিটোৱে তোমাক প্ৰতি মুহূৰ্তত সেই একেজন মানুহৰ প্ৰতি নানা ধৰণৰ মায়াৰে আবদ্ধ ৰাখিব, তোমাক দায়িত্ব ল'ব শিকাব, যিটোৱে তোমাক বাস্তৱতা শিকাব, তোমাক শিকাব অপেক্ষা কৰিব, ভালপোৱাই ধৈৰ্য ধৰে, ভালপোৱাই দয়া কৰে, ভালপোৱাই ঈৰ্ষা নকৰে, অহংকাৰো নকৰে, ভালপোৱাই কোনো অভদ্ৰ আচৰণ নকৰে, ভালপোৱা স্বাৰ্থসিদ্ধিৰ চেষ্টাও নকৰে, কেতিয়াও অত্যাধিক খং নকৰে, প্ৰিয়জনৰ অন্যায় আচৰণ মনত নাৰাখে, ভাল পাওঁ ভাল পাওঁকৈ ভালপোৱা নহয়, অথচ ভাল নাপাওঁকৈ কিমান গভীৰ ভালপোৱা হৈ যায়। আচলতে ভালপোৱা বাৰে বাৰে প্ৰকাশ নহয়, প্ৰেম কৰা আৰু সেইটোক লগত লৈ শেষ পৰ্যন্ত সকলোৱে যাব নোৱাৰে। এটা সম্পৰ্ক আজিকালি 3-4 মাহ বজাই ৰখা কঠিন, কিন্তু 4-5 বছৰ যিসকলে বজাই ৰাখে তেওঁলোকৰ কথা ভাবি চোৱা। আচলতে সমস্যা 4 মাহ বা 4 বছৰ সকলোৰে হয়, কেৱল দুজন মানুহ ঠিক থাকিলে সম্পৰ্ক 40 বছৰ নিশ্চিন্ত অটুট থাকিব, দুজনৰ সমান এফৰ্ট থাকিলে সকলো পচিবল, সম্পৰ্কবোৰ এনেকুৱাই হয়।